নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅত মই জুপাউলি দিবলৈছো এটা কলিয়াবৰৰ খবৰ কলিয়াবৰত দীৰ্ঘদিন ধৰি একাংশ ভূমাফিয়াই চলাই আহিছে গুণ্ডাৰাজ আৰু একাংশ ভূমাফিয়াৰ এনে গুণ্ডাৰাজে এতিয়া খৰ্গহস্ত কৰি তুলিছে স্থানীয় ৰাইজক আমি জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ কলিয়াবৰৰ আৰু কলিয়াবৰৰ গাখীৰ খাতিত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো গাখীৰ খাতিত ভূমাফিয়াৰ গুণ্ডাগিৰিত এতিয়া আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ আৰু স্থানীয় ৰাইজৰ অভিযোগ বন বিভাগ আৰু স্থানীয় আৰক্ষী প্ৰশাসনক মেনেজ কৰি একাংশ ভূমাফিয়াই চলাই আহিছে সমগ্ৰ অঞ্চলটোতেই গুণ্ডাৰাজ আনকি মথাউৰি নিৰ্মাণ কৰা ঠিকাদাৰে স্থানীয় কৃষকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু একাংশ ঠিকাদাৰে নদীখনকে নিজৰ পত্তা মাটি বুলি ধমক দি আহিছে স্থানীয় ৰাইজক আমি জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ কলিয়াবৰৰ গাখীৰ খাতিত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো দীৰ্ঘদিন ধৰি একাংশ ভূমাফিয়াই নিদ্ৰাহৰণ কৰিছে কলিয়াবৰ বাসী ৰাইজৰ আৰু তেওঁলোকৰ গুণ্ডাগিৰিত এতিয়া খৰ্গহস্ত হৈ পৰিছে কলিয়াবৰৰ স্থানীয় ৰাইজ আনকি নদীখনক নিজৰ বুলি তেওঁলোকে দাবী কৰে আৰু একাংশ ঠিকাদাৰে নিজৰ পত্তা মাটি বুলি নদীখনক তেওঁলোকে দাবী কৰি আহিছে ধমক দি আহিছে স্থানীয় ৰাইজক আনকি মথাউৰি নিৰ্মাণ কৰা ঠিকাদাৰে স্থানীয় কৃষকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে আজি ৰাতিপুৱা আহিছো আমাৰ মানে লৰাকেইটা আহিছে আহি জানিবা এই মাটি কটাটো বন্ধ কৰি আছে বালি মাটিটো নিদিবা বুলি কৈছে আৰু নদীৰ মাজত মাটি কটা নহ'ব নাই সিহঁতে নেমানে ইয়াতে ফৰেষ্টাৰ মাতিছোঁ ফৰেষ্টাৰ আহি বন্ধ কৰি গৈছে আকৌ সিহঁতে ফৰেষ্টাৰ গৈ মাথৰি নেপালে আকৌ সিহঁত লাগি গ'ল গৰাখহীয়া অঞ্চল আকৌ ফৰেষ্টাৰে কৈছে এইটো ভিডিঅ' নকৰিবা ভিডিঅ' কৰিলে কথাটো বহুত বেয়া হ'ব হয় হয় প্ৰদীপ দাসৰ ইয়াত ম্যাদি মাটি আছে মাটি আছে বুলি কৈছে কৈছে ইয়াৰ মোৰ মাটি খান্দি আছো বুলি কৈছে এতিয়া তাত আমি চাবলৈ আহিলোঁ চাবলৈ আহি পেলাই যোৱা সময়ত তেতিয়া লাঠি চাঠি লৈ পেলাই আমাক মাৰিবলৈ আহিছে চব তেওঁ এইফালে এইখিনি যিমানখিনি চব তেওঁলোকৰ তেহেঁতে খান্দি আছে আমি খালি ক'বলৈ আহিছিলোঁ ক'বলৈ আহোঁতে গোটেই ৰাইজ আহোঁতে চবকে খেদিছে মাৰিবলৈ হয় দুলাল বৰ দুলাল দাস আছে প্ৰদীপ দাস আছে সঞ্জিত আছে মংগল আছে মানে তেওঁলোকৰে মানুহ হয় আৰু মোক মাৰিছে বাবুল দাস মোক বুকুত ধৰি পেলাই আৰু ডিঙত ধৰি কণী কৈছো যে ইয়াত বালি মাটি নুহুব এইকাৰণে মোক মাৰিছে যি দম দিছে নহয় একদম সিহঁতে কথাৰ প্ৰতি কয় খালি মাৰিব হয় কথাৰ প্ৰতি মাৰিব হয় খালি দৌৰা হয় মাৰিবলৈ আৰু সিহঁতে কৈছে আমাৰ পদূলিতে আহিবি নহয় ক'ত যাবি তোৰ একে গাঁৱতহে থাকিবি নহয় ক'ত এইফালে আহিবি খালি একদম যি ভাবুকি দিছে আৰু মানে যি ডাঙৰ ডাঙৰ কথা কৈছে আৰু যি লেভেল দিছে ভাবুকি দিছে আমাক কৈছে ইয়াত আহিলে আমাক ভৰি ভাঙি দিব সিহঁতৰ ৰাস্তাৰ ফালে আহিব নিদিয়ে প্ৰদীপ দাস মদন দাস আৰু য়েচু দাস নদীৰ পুকুৰ পৰা বালি খান্দি আছে সম্পূৰ্ণ মাথুৰি বালি দি বনাইছে সম্পূৰ্ণ মাথুৰি একদম বালি দি বনাইছে আজি ৰাতিপুৱা আহিছোঁ আমাৰ মানে ল'ৰাকেইটা আহিছে আহি যেনিবা এই মাটি কটাটো বন্ধ কৰি আছে বালি মাটিটো নিদিবা বুলি কৈছে আৰু নদীৰ মাজত আৰু এয়া আছিল স্থানীয় ৰাইজৰ মন্তব্য তেওঁলোকে অভিযোগ উত্থাপন কৰিছে একাংশ ভূমাফিয়াৰ বিৰুদ্ধে আৰু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে একাংশ ঠিকাদাৰে নদীখনকে নিজৰ পত্তাৰ মাটি বুলি ধমক দি আহিছে আৰু আমি জনাইছোঁ পুনৰ উল্লেখ কৰিছোঁ এই খবৰ কলিয়াবৰত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো একাংশ ভূমাফিয়াই দীৰ্ঘদিন ধৰি কলিয়াবৰবাসীক আতংকিত কৰি তুলিছে আনকি মথাউৰি নিৰ্মাণ কৰা ঠিকাদাৰে স্থানীয় কৃষকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু স্থানীয় ৰাইজৰ অভিযোগ বন বিভাগ আৰু স্থানীয় আৰক্ষী প্ৰশাসনক মেনেজ কৰি একাংশ ভূমাফিয়াই এনেদৰে গুণ্ডাৰাজ চলাই আহিছে সমগ্ৰ অঞ্চলটোতে